উচ্চতর মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাৰ ফলাফল অনলাইনত কেনেকৈ চেক কৰিব লাগে এই ভিডিঅ'ৰ জৰিয়তে ফুল প্ৰচেছ জনাই দিয়া হ'ব। যিসকল ছাত্ৰ ছাত্ৰীয়ে 2023 চনত আৰ্টছৰ ছায়েন্স বা কমাৰ্চৰ পৰা AHS পৰীক্ষা দিছিলে এইসকল ছাত্ৰ ছাত্ৰীয়ে এই ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক। নিজৰ মোবাইলত ৰিজাল্ট চেক কৰিবলৈ প্ৰথমতে কাম কৰিব এই ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত এটা লিংক পাব, সেই লিংকত প্ৰথম ক্লিক কৰি দিব লাগিব। যেতিয়াই ক্লিক কৰি দিব তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ আহি যাব, তাৰপিছত কাম কৰিব লাগিব। এই পেজৰ তলত যাব লাগিব, এই পেজৰ তলত ইম্পৰ্টেণ্ট লিংক ছেকশ্যন পাই যাব। ইয়াতে ইম্পৰ্টেণ্ট লিংক ছেকশ্যন আছে, ইয়াতে ৰিজাল্টৰ লিংক পাই যাব। ইয়াতে ইম্পৰ্টেণ্ট পইণ্টটো হ'ল দিনৰ 9টাৰ পৰা ফলাফল চেক কৰিব পাৰিব। বহুতকেইটা লিংক পাব, লিংক 1, লিংক 2, লিংক 3, বহুতকেইটা লিংক পাই যাব। যদি এটা লিংকত ছাৰ্ভাৰ ডাউন পাইছে তেতিয়াহ'লে ছেকেণ্ড লিংকত চেক কৰিলেও হ'ল। যদি ছেকেণ্ড লিংকৰ ছাৰ্ভাৰ ডাউন হৈছে তেতিয়াহ'লে লিংক 3ত ক্লিক কৰি ৰিজাল্ট চাব পাৰিব। বহুত ছাত্ৰ ছাত্ৰীয়ে সময়মতে ৰিজাল্ট চাব নোৱাৰে কাৰণ এটা লিংকতে চেক কৰি থাকে। সেইকাৰণে ইয়াতে 3টা লিংক পাই যাব, 3টা লিংক পাব। সেই লিংকত ক্লিক কৰি এটা যদি প্ৰব্লেম পায় ছেকেণ্ড যদি প্ৰব্লেম পায় থাৰ্ড লিংকত ক্লিক কৰি ৰিজাল্ট চাব পাৰিব। এতিয়া কাম কৰক, চেক কৰি থাকক। ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে, লিংকত ক্লিক কৰি চেক কৰি থাকক। যেতিয়াই লিংক এক্টিভ হ'ব তেতিয়াই ছাত্ৰ ছাত্ৰীয়ে জুন মাহৰ 6 তাৰিখত ৰিজাল্ট চাব পাৰিব। ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত লিংক দিছোঁ, লিংকত ক্লিক কৰি এতিয়াই চেক কৰক।